Hello, Bondokol. Ki khobor? Bohut dinor murot. Siba aru moi aru ekeloge. Aji eta khuruke moto blog bonalu. Te ami agor pare e jagate aisilu sobo pore. Mur video ta ase sobo. Mur video tu prolog adha clip tu apnak dekhai dim. Sobo pore e phalai tu mor brahmanoli. ব্রহ্মপুত্র নদীটো আৰু ফালে এবোৰ পাহাৰ চাকচাক এই ভিউ পইণ্টটো পালো আমি গমটো পালি হাতিছিল আপ এই ইটো এৰিয়াৰ ভিডিও আৰু আজিও এনে ঘৰৰ পৰা আৰু কি কৰিম বুলি ভাবি শিৱাক মাতিলো বল এটা মটো ব্লগ কৰি দিওঁ শিৱা আৰু মই আহিলো আৰু এই সৰু কেটা মটো ব্লগ কৰিলো আৰু আৰু কালিলৈ কেটা চাব ভাল এটা মটৰ ব্লক দিম মানে বহুত দূৰলৈকে জেগাটোৰ পৰা নকওঁ কোনফালে যাম কিন্তু এটা মটৰ ব্লক দিম তেওঁ নকল এই ভিডিঅ' ইয়াতে সামৰিছোঁ চাই থাকিব।